হয় ছোৱালী খং উঠে মই তেনেকে অকাল আপোনাক কেনে হয় মই সবকে কওঁ কোনোবাই ছোৱালী বুলি ক'লে মই জেগাতে কাম দুপাত চৰ সোধাই দিওঁ কিন্তু আপুনি মোতকৈ বয়সত ডাঙৰ ডাঙৰ মানুহত চৰ সোধাব নাপায় মই জানো সেইকাৰণে কথা এষাৰ কৈ দিছোঁ কিন্তু জানিলে ভাল আৰু তেনেকৈ ছোৱালী বুলি মাতিলে খং উঠে মোৰ ভাগৰ মুখৰ ভিতৰতে যাওঁচোন চোতালতে কিমান ৰাখি থাকিবি বহি লওঁগে অলপ